सो हेलो एवरीवन सकलके स्वागतम जानाइछो R247 नर्थ ईस्टर अफिशियल यूट्यूब चैनल आरु सकलके भाई दूज भाई फोटार अनेक शुभकामना ज्ञापन करिछो। सो आपनलो सकले जाने जे अहाकाली 28 अक्टोबर आरु अहाकाली 28 अक्टोबर पर आरम्भ होबले गय आछे आमार APDCL ओर जी बैच हे बैचर क्लास। सो এই ইনফরমেশনটো মই সকলোৰ লগত শ্বেয়াৰ কৰি দিলোঁ। যিসকল ভাইটি ভণ্টিয়ে যিসকল এস্পিৰেণ্টে নিজৰ প্ৰস্তুতি ল'ব বিচাৰিছে APDCLৰ এটা ডাঙৰ ভেকেন্সি নিয়ার এবাউট 10-12,000 এটা ভেকেন্সি আহিব কিছুদিনমানৰ ভিতৰতে। যিসকলে নিজক এতিয়াৰে পৰা প্ৰিপেয়াৰ কৰিব বিচাৰিছে আৰু কম্পিটিশ্যন যিহেতু বহুত টাফ হ'বই নিজক আগৰ পৰাই প্ৰিপেয়াৰ কৰিব লাগিব তেওঁলোকে কিন্তু ডেফিনেটলি এডমিশ্যন কৰি লওক R247 ষ্টোৰত গৈ R247ৰ এপটো ডাউনলোড কৰি বা ডাইৰেক্টলি আমাৰ ইউটিউবৰ যিকোনো ভিডিওর ডেসক্রিপশনত গলে লিংকটো ডাইরেক্টলি পাই যাব। ডিসকাউন্ট কুপন কোড প্রাইজৰ ভ্যালু প্রাইজৰ ব্যাচৰ জি প্রাইজ আছে 2000 সামথিং আছে Y225। যেতে ডিসকাউন্ট কুপন কোডটো ইউজ কৰিব তেতিয়া এই ব্যাচৰ যেটো প্রাইজ এটো হৈ যাব অনলি ₹1599 বা তাতোকে অলপ কম। সো এডমিশন কৰি লওক সকলে আৰু যিমান পাৰে ইনফৰমেশনটো সকলো ভাইটি ভণ্টি সকলো এস্পিৰেণ্টৰ হৈতে নেইবৰছৰ হৈতে আপনার যদি কিবা যদি গ্রুপস আছে তাত ইনফরমেশনটো যিমান পারে শেয়ার করে দিও আর এডমিশন লোক অহাকালির পরা কিন্তু ক্লাস আরম্ভ হবলে গৈ আছে। ধন্যবাদ সকলকে ইনফরমেশনটো সকলকে যিমান পারে সকলে শেয়ার করে দিব। থ্যাংক ইউ সো মাচ।